লকডাউনৰ সময়ত ঘৰত আবদ্ধ হৈ থকা দৰিদ্ৰ গঞা ৰাইজক খাদ্য সামগ্ৰী বিতৰণ কৰি মহানুভৱতাৰ পৰিচয় দিলে সাপেখাতি আৰক্ষীয়ে। সাপেখাতি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীনেশ দলেৰ ব্যক্তিগত প্ৰচেষ্টাত অঞ্চলটোৰ অসহায় পৰিয়ালক এইদৰে খাদ্য সামগ্ৰী বিতৰণ কৰে। পুলিচৰ ফালৰ পৰা দিছে, সাপেখাতি থানাৰ ফালৰ পৰা, হা, চৰকাৰৰ ফালৰ পৰা আহিব। আতাল পথাৰ, ৰাংঢালি, 2 নং কঠিয়াখুন্দা, 1 নং কঠিয়াখুন্দা আৰু ৰহণ অঞ্চলৰ প্ৰায় 60টা পৰিয়ালক অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী বিতৰণ কৰে আৰু লগতে সকলোকে লকডাউন মানি চলিবলৈ আহ্বান জনায়। আৰক্ষীৰ এনে মহানুভৱতাক সকলোৱে আদৰণি জনাইছে। আজি আমি সাপেখাতি থানাৰ ফালৰ পৰা যিখিনি দিন হাজিৰা কৰা মানুহ সিহঁতৰ 60টা পৰিয়ালক আমাৰ থানাৰ ফালৰ পৰা চাউল, দালি, আলু আৰু নিমখ সামান্য পৰিমাণে সিহঁতক যোগান ধৰিছোঁ আৰু ৰাইজলৈ আহ্বান জনাইছোঁ যে ইহঁতে লকডাউন মানি চলে। সাপেখাতিৰ পৰা অঞ্জন গগৈ, ৰিপৰ্ট অসম টুডে।